নদীৰ পাছ গাঁওখন দীপলিনা বা আহিছে বোলে তো মই ভাবিছোঁ চাব যাওঁ মানে আপোনালোককো দেখাই দিওঁ সেইবাবে বোলক মানে চাইকেল চলাই চাওক মোৰ লগৰ চাইকেল তো চাইকেল চলাই তো চাওক চাইকেলত যাই আছোঁ তো পুৰা চাইকেল চলাই পাঁচগাঁও হাইস্কুললৈ দীপলিনা বাক চাবলৈ যাই আছোঁ চাওক চাওক ইয়াতে মোৰ লগৰ চাইকেলখন চলাই লৈছোঁ আৰু বিন্দাস চাই আছোঁ চাওক তো আপোনালোকৰ ভিতৰতে স্কিপ নকৰাকৈ চাই থাকক কি কৰোঁ সকলোবিলাক গম পাব চাই থাকক আপোনালোকে ভিডিঅ'টো চাওক মানে চাইকেলখন সলনি কৰি লৈছোঁ চাওক মোৰখন সি চলাইছে আৰু তাৰখন মই চলাইছোঁ চাওক তো পুৰা লগৰটো চাইকেল চলাই বিন্দাছ যাই আছোঁ চাওক এইখন তো পাওঁ আৰু বেছি দূৰ নাই অলপ আছে পাঁচগাঁও হাই ছেকেণ্ডাৰী স্কুললৈ তো এনেকৈ চাইকেল চলাই আহি পাই গ'লোঁ চাওক ইয়াতে ৰ'ব চাইকেল এখন ৰখাই লওঁ আৰু ৰখাই লৈ কিনে ধুনীয়াকৈ দেখাই দি আছোঁ ৰ'ব দুই মিনিট চাওক ইয়াতে মানে অলপ পিছতে দীপলিনা বা আহিব আৰু এতিয়া মানুহ হোৱা নাই অলপ পিছত আহিব মানুহবিলাক আহি পালোঁ চাওক ইয়াতে অলপ পিছতে আহিব দীপলিনা বা আৰু এনেকৈ লাহে লাহে মানুহবিলাক আহিব ধৰিছে আৰু ইয়াতে বিহু নাচি আছে চাওক চাওক ইয়াতে আৰু মানুহ প্ৰায় আহিছে আৰু আহিব অলপ পিছত মই আপোনালোকক দেখাই দিম সকলোবিলাক আপোনালোকৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক আৰু ইয়াতে ধুনীয়াকৈ বিহু নাচি আছে তো এটা ক্লিপ চাই লওক কৰি চাই চাওক ইয়াতে ধুনীয়াকৈ বিহু নাচি আছে আৰু ইয়াতে চাওক এইখন দ্ৰোণ এই দ্ৰোণখন দেখিছেনে আৰু এই দ্ৰোণখনেৰে মই এটা আপোনালোকক ভিডিঅ' দিছোঁ এই দ্ৰোণখনৰ ধুনীয়া এটা দ্ৰোণ শ্বট চাই লওক ধুনীয়াকৈ গুচি গ'ল আৰু এতিয়া আমিও যাব লাগে মানে ময়ো যাওঁ চাইকেলত আৰু এতিয়া বহুত ৰাতিও হৈ গ'ল যাওঁ
তোই মাত্র গুছি গল দীপলিনা বা গাড়ি রে তো এতিয়া মই ঘৰলৈ যাই আছো তাইতে সন্ধিয়া হৈ গল আজি ভিডিওটো এইখিনিতে সামৰি মানে যদি ভাল লাগে লাইক কৰক যদি নতুন সাবস্ক্রাইব কৰক লগ পাম এটা নতুন ভিডিঅ'তে আজিলৈ বাই জয় হ'ব।